নমস্কাৰ এতিয়া বাতৰি হৈছে ষ্টুডিঅ'ত মই প্ৰিয়াংকা গাঁও চহৰ নগৰৰ নাম হলনিৰ বাবে চৰকাৰী পৰ্টেলত ৰাইজে কৰিব পাৰিব আবেদন মুখ্যমন্ত্ৰীয়ে ঘোষণাৰ পিছতে এতিয়া জাংগুৰ খাই উঠিছে বিৰোধী পক্ষ নাম হলনি কৰিলে অসমৰ সকলো সমস্যা সমাধান হৈ নাযায় বুলি মুখ্যমন্ত্ৰী সমালোচনা কৰে বিৰোধীয়ে শুনিবলৈ বেয়া গাঁও চহৰ নগৰৰ নাম হলনিৰ বাবে চৰকাৰে পদক্ষেপ ল'ব বুলি সোমবাৰে ঘোষণা কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ পিছতেই এতিয়া জাংগুৰ খাই উঠিছে বিৰোধী দলসমূহ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই কৈ দিলে নাম সলনিৰে ইতিহাস বিকৃত কৰিব বিচাৰিছে মুখ্যমন্ত্ৰীয়ে এইবিলাক মানে সত্যৰ অপলাপ ইতিহাসক বিকৃতি কৰাটো এটা প্ৰৱণতা আহিছে বৰ্তমানৰ শাসক পক্ষৰ তাৰ পৰা বিৰত থকাটো উচিত বুধবাৰে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি তথা সৰুক্ষেত্ৰী বিধায়ক জাকিৰ হুছেইন চিকদাৰেও মুখ্যমন্ত্ৰীৰ এই পদক্ষেপক সমালোচনা কৰে জাকিৰে ক'লে ঠাইৰ নাম সলনিৰ বাহিৰেও কৰিবলগীয়া বহু আছে ঠাইৰ নাম সলাবলৈ কোনোৱে দাবী কৰা নাই কোনো এখন ঠাইৰ নাম সলনি হ'ব লাগে বুলি কতো কিন্তু দাবী উত্থাপন হোৱা নাই কতো আলোচনাও হোৱা নাই এই মুহূৰ্তত অসমত কৰিবলগীয়া বহুত কামেই আছে কভিড-19 জুৰুলা কৰি থৈ যোৱা অসমৰ ৰাইজক কঁকাল ভাঙি দিয়া যিটো অৱস্থা কৰিছে তাৰ ওপৰত এই চৰকাৰখনে প্ৰথম গুৰুত্ব দিব লাগে এ আই ইউ ডি এফৰ বিধায়ক ডক্টৰ হাফিজ ৰফিকুল ইছলামেও মুখ্যমন্ত্ৰীক সমালোচনা কৰিলে ডক্টৰ ইছলামে ক'লে গাঁৱৰ নাম সলনি কৰিলে মানুহৰ পেট নভৰে সলনি কৰাৰ প্ৰয়োজন আছে অসমৰ সমস্যাৰ এতিয়া চেঞ্জ কৰাৰ প্ৰয়োজন আছে গুৰবত পাৱাৰ্টি আপোনাৰ অভাৱ অসমৰ বহুত সমস্যা এইবিলাক চেঞ্জ কৰাৰ দৰকাৰ আছে গতিকে গাঁৱৰ নাম চহৰৰ নাম চেঞ্জ কৰিলে পেট নভৰে বুলি মই ভাবোঁ বিৰোধী পক্ষৰ সমালোচনাৰ পিছতেই বুধবাৰে মাজুলীত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিলে স্পষ্টীকৰণ ডক্টৰ শৰ্মাই ক'লে ৰাইজে বিচাৰিলেহে গাঁও চহৰ নগৰৰ নাম সলনি হ'ব ৰাজহুৱা সভাপতি প্ৰস্তাৱ লৈ পৰ্টেলত আবেদন কৰিব পাৰিব ৰাইজে চৰকাৰে নাম সলনিৰ ক্ষেত্ৰত একো জাপি নিদিয়ে অসমত কিছুমান নাম আছে যিবিলাক নাম আমাৰ কিছুমান জনগোষ্ঠীৰ প্ৰতি অতি বিৰোধী এনেকুৱা নাম আছে কুকুৰ মোটা এইটো ভাল নহয় এনেকুৱা কিছুমান নাম আছে চাৰাপ ভাটি এনেকুৱাটো ভাল নহয় আৰু কিছুমান একদম জনগোষ্ঠীসমূহক অপমান কৰি কিছুমান গাঁও আৰু চহৰৰ নাম আছে সেইবাবে অসমীয়া সংস্কৃতিৰ অনুৰূপ যিবিলাক নাম অসমীয়া মানুহে ভাল পায় তেনেকুৱা নামেৰে আমি নতুনকৈ নামবিলাক নামাকৰণ কৰিব খুজিছোঁ কিন্তু ইয়াত কোনো জোৰ জবৰদস্তি নাই চৰকাৰে নকৰে পৰ্টেল এটা খুলিব গাঁৱৰ ৰাইজে পুৰণা নামটো দিব আৰু নতুন ৰাইজৰ নামটো ৰাইজে প্ৰস্তাৱ কৰিব মুখ্যমন্ত্ৰীয়ে লগতে ক'লে এসপ্তাহৰ ভিতৰত এই সন্দৰ্ভত এক পৰ্টেল মুকলি কৰিব চৰকাৰে তাত ৰাইজে প্ৰস্তাৱ কৰিব পাৰিব সংশ্লিষ্ট গাঁও চহৰ নগৰৰ নাম সলনি কৰাৰ মাজুলীৰ পৰা ভাস্কৰ কটকীৰ সহযোগত বিজু কুমাৰ ডেকা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট মাজুলীত যেন এতিয়া উৎসৱৰ বতৰ এফালে আলি আই লিগাং আনফালে উপ নিৰ্বাচনৰ মনোনয়ন দাখিল পৰ্ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত হাজাৰ হাজাৰ সমৰ্থকক লগত লৈ মনোনয়ন দাখিল কৰিলে বিজেপি প্ৰাৰ্থী ভুৱন গামে মাজুলীত গৰম হৈ পৰিছে উপ নিৰ্বাচনৰ বতাহ হাজাৰ হাজাৰ সমৰ্থকক লগত লৈ মনোনয়ন দাখিল কৰিলে বিজেপি প্ৰাৰ্থী ভুৱন গামে আলি আই লিগাং আৰু মনোনয়নৰ আনন্দত একাকাৰ হৈ পৰিল মাজুলী ভুৱন গামৰ মনোনয়নৰ দিনা মাজুলীত নিৰ্বাচনী সভাত অংশ ল'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভুৱন গামক শুভেচ্ছা জনাই মুখ্যমন্ত্ৰীয়ে ক'লে কংগ্ৰেছ এজেপিৰ কথা পাহৰি পেলাইছে মাজুলীৰ ৰাইজে এইবাৰ অভিলেখ সংখ্যক ভোটত জয়ী হ'ব ভুৱন গাম ভাবোঁ যে আমি কংগ্ৰেছ আৰু এজেপিৰ কথা নোকোৱা ভাল মাজুলীৰ ৰাইজে সেই দলবিলাকৰ নাম পাহৰি পেলাইছে গতিকে আপোনালোকে সুধি থাকিলে আমি কৈ থাকিলে আকৌ নতুনকৈ মনত পৰিব যে সকলোৱে এই শক্তিবিলাক পাহৰি গ'ল মাজুলীত এতিয়া উন্নয়নৰ ধুমুহা মাজুলী ৰাইজে যি বিচাৰিছিলে যেনেকৈ বিচাৰিছিলে আমি কৰাৰ বাবে প্ৰচেষ্টা কৰি আছোঁ ৰাইজে আমাক আশীৰ্বাদ কৰিছে এতিয়া বিৰোধী পক্ষৰ নামবিলাক লৈ যি নাম মানুহে পাহৰি গ'ল যোৱা ছয় বছৰত আৰু মনত কিয় পেলাওঁ মাজুলী ৰাইজ উন্নয়নৰ লগত আছে বুলি কৈ মুখ্যমন্ত্ৰীয়ে ক'লে মাজুলীবাসীয়ে বিজেপিৰ দিনত এটাৰ লগত এটা ফ্ৰী পাইছে মাজুলীবাসীয়ে এখন দলং বিচাৰিছিল
দুখন দিলো বুলি কয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। কি ধরনের মাজুলীক লৈ আমি প্রতিশ্রুতি দিছিলো, প্রত্যেকটো প্রতিশ্রুতি পালন করার বাবে আমি সর্বাঙ্গীন প্রচেষ্টা করেছো। নরেন্দ্র মোদী ডাঙরিয়ার আশীর্বাদত আজি রাজ্য সরকারে মাজুলীর সর্বাঙ্গীন বিকাশের বাবে কাম করেছে। এইবার আপনাদের সাব যে অত্যন্ত অভিলেখ সংখ্যক ভোটত আমি মাজুলীর পৰা বিজয়। 2026 চনত যেতিয়া মই ইলেকশন ক্যাম্পেইন করব আহিম, যোরহাটৰ পৰা মাজুলীলৈ দলঙেদি আহি বিহপুরিয়া হয়ে উলাই যাওয়ার মনত ইচ্ছা আছে। ভুবন গামৰ হৈ মনোনয়ন পত্র দাখিল করা সভা সমদলত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা, কেবিনেট মন্ত্রী রনুজ পেগু, বিমল বৰা, লখিমপুৰৰ বিধায়ক মানৱ ডেকা, নবকুমার দলে, ডিব্ৰুগড়ৰ বিধায়ক প্রশান্ত ফুকন, অগপৰ সভাপতি তথা কৃষিমন্ত্রী অতুল বৰা, ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাক লগত লৈ শক্তি প্রদর্শন করলে ভারতীয় জনতা পার্টিয়ে। মাজুলী উপনির্বাচনত 99% ভোট পাই জয়ী হব বলে দাবি ভুবন গামৰ। মই অলরেডি মই মাজুলী ৰাজ্যৰ আশীর্বাদ আৰু সত্ৰ অধিকাৰ প্ৰভূসকলৰ আশীর্বাদ যাতে মাজুলী ৰাজ্যৰ হৈ কাম কৰি যাব পৰাকে আশীর্বাদ বিচাৰিছোঁ। মাজুলী যেহেতু ডেভেলপ কৰিছে এইটো আপোনালোকে জানেই, আৰু ইমান ডেভেলপ কৰাৰ পিছত আৰু বেলেগ দলক আৰু ৰাজ্য বিচাৰিব নেকি? 99% ফুল কনফিডেন্সত আছে। আনহাতে বিৰোধীৰ কাৰণে খুচুৰা পইচাৰ সমান ভোট থলে বিধায়ক প্ৰশান্ত ফুকনে। মাজুলীত হেনো PC চৰকাৰৰ জাৰুৰ দৰে উন্নতি হৈছে, ব্যবস্থা করেছে, সেই ব্যবস্থাটো মাজুলীবাসীর প্রত্যেকজন ব্যক্তির অন্তরাত্মা সোমাই গেছে, আর অন্তরাত্মা সোমার পাছত প্রক্রিয়া প্রতিক্রিয়া প্রকাশ করবলে আজি যে উপনির্বাচন হয়েছে এই উপনির্বাচনত তেখেতসকলে সুবিধা পাইছে। আর এই সুবিধার ফলত যি দেখা গৈছে, যিখিনি লেখি গুণি দেখি যেটা বুঝি পাইছো, এইবার আমার যিখিনি ভোট হবো 80,000 ভোট ইয়াত পল হবো। বিরোধী কি হবো? মই এইটোৱে কৈ আছোঁ, 80,000 ভোট পল হ'ব, 15,000 বা 17,000 বিৰোধীয়ে পাব, বাকীখিনি পায় 49,000 পৰা 51,000 ভোটত ভুৱন গাম জিকিব। যেনে বাকচ এটাত মানুহৰ ডাঙৰ বাকচত যেতিয়া দোকানখন বন্ধ কৰি ঘৰলৈ যায় খুচুৰা পইচা দুটামান থৈ নাযায় জানো? সেই খুচুৰা পইচাকেইটা মই বিৰোধীৰ কাৰণে থলোঁ। উল্লেখ্য যে জিলা নির্বাচনী সভা কার্যালয়ত ভুৱন গামৰ মনোনয়ন দাখিলৰ সময়ত উপস্থিত আছিল সাংসদ প্ৰদান বৰুৱা আৰু মন্ত্ৰী অনুজ পেগু। তেখেতে ভাৰতীয় জনতা পাৰ্টিৰ টিকেটত মাজুলী সমষ্টিৰ পৰা তেখেতে মনোনয়ন দাখিল কৰে, সুকলমে হৈ যায় মনোনয়ন দাখিল কৰিব। আৰু মনোনয়ন দিয়াৰ সময়ত গম পালোঁ যে আৰু এজনে মনোনয়ন পত্ৰ যোৱাকালি দাখিল কৰিছে, আৰু আমাৰ দৃঢ় বিশ্বাস নিৰ্বাচনত বিপুল ভোটত মাজুলীৰ ৰাইজে আমাৰ প্ৰাৰ্থীগৰাকীক ভুৱন গামক জয়যুক্ত কৰিব। উল্লেখ্য যে ভুৱন গামে আজি মনোনয়ন দাখিল কৰাৰ বিপৰীতে বৃহস্পতিবাৰে মনোনয়ন দাখিল কৰিব অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী চিত্তৰঞ্জন বসুমতাৰীয়ে। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকি, News18 অসম নৰ্থ ইষ্ট। বৰসিং টিচুৰ হত্যাৰ প্ৰতিবাদত উত্তাল মৰিগাঁও। বনকৰ্মী গুলীত নিহত বৰসিঙৰ পৰিয়ালক উপযুক্ত ক্ষতিপূৰণৰ দাবী তিৱা ছাত্ৰ সন্থাই সাব্যস্ত কৰিছে প্ৰতিবাদী কাৰ্যসূচী। প্ৰতিবাদৰ মাজতে কান্দোনত ভাঙি পৰিছে দুৰ্ভগীয়া বৰসিঙৰ পত্নী। বনকর্মীর নিখংসতার বিরুদ্ধে মরিগাঁওত উত্তাল প্রতিবাদ। মঙ্গলবারে বনকর্মীর গুলিত নিহত হয়েছিল বরসিং টিসো, নিহতর পরিয়ালক ক্ষতিপূরণ প্রদানের দাবি। মঙ্গলবারে মেঘালয় সীমান্তবর্তী কুঠরীর সোনাইগুচি বনাঞ্চলত বরসিং টিসো নামের স্থানীয় লোকজনক বনকর্মীয়ে গুলিয়াই নিহত করেছিল। স্থানীয় রাইজর মতে 4,000 টাকার বিনিময়ত ঘরের দুয়ার খিড়িকির বাবে বন বিভাগের কোনো লোকের অনুমতি লৈ বনাঞ্চলখনত বরসিং টিসোয়ে কাটিছিল গছ। কিন্তু নিশা কটা গছ ফালিবলৈ লওঁতেই বনকর্মীর গুলিত নিহত হয়েছিল বরসিং। আহত হয়েছিল রঞ্জিত সিনহা নামৰ আন এজন লোক। এই ঘটনার পিছতে ক্ষুব্ধ রাইজে জ্বলাই দিছিল কুঠরীর বিট অফিস। আজি নির্দোষী বরসিংৰ হত্যার প্রতিবাদত ওলাই আহে স্থানীয় লোকসকল। তিৱা ছাত্র সন্থার উদ্যোগত গণধর্ণা কার্যসূচী গ্রহণ করার লগতে বরসিংৰ পত্নী আৰু সন্তানক উপযুক্ত ক্ষতিপূরণ দিবলৈ সরকারক দাবি জনায় প্রতিবাদকারী সকলে। গুলি আহিছে, ভৰিটো গুলি আহিছে তিনটা, আকৌ পেটতো গুলি আহিছে, আকৌ হাততো গুলি আহিছে, মোক নামাৰিব বুলি পেলাই তেওঁ কিন্তু গুলিয়ে মাৰি পেলালে। শাস্তি পাব লাগিব।
অকল ইমানে নহয়, বন বিভাগৰ অন্যায় অত্যাচাৰ আৰু দুৰ্নীতিৰ বিৰুদ্ধে সৰব হৈ পৰে তিৱা ছাত্ৰ সন্থা। ইপিনে প্ৰতিবাদস্থলীত কান্দনত ভাঙি পৰে বৰসিঙৰ দুৰ্ভগীয়া পত্নী। ছবছৰীয়া কন্যা সন্তানক লৈ বৰসিঙৰ পত্নীৰ উপস্থিতি আছিল অতি হৃদয় বিদাৰক। এতিয়া প্ৰশ্ন হয়, কোন বনকৰ্মীয়ে গুলিয়াই প্ৰাণ ললে নিৰপৰাধী বৰসিঙৰ? দুৰ্ভাগ্যজনক ঘটনা, এই গোটেই বিষয়টো আমি কোনো কাৰণে সহ্য কৰি ল'ব নোৱাৰোঁ। ভূমিপুত্ৰ জনজাতিসকলক যধে মধে গুলিয়াবলৈ বিচৰা যিটো কাৰ্য তেওঁলোকে আৰম্ভ কৰিছে, এইটো কোনো পধে আমি গ্ৰহণ নকৰোঁ, সহ্য নকৰোঁ। আৰু ইয়াৰ ন্যায় লাগে, আমাক ন্যায় পাব লাগিব। ন্যায় নোপোৱালৈ কিন্তু আমি আমাৰ সংগ্ৰাম অব্যাহত ৰাখিম। গুলিয়াবলৈ তেওঁলোকক অধিকাৰ কোনে দিলে? বন বিষয়াসকলৰ এই যিটো কাৰবাৰ, সেই কাৰবাৰটোক আমি সহ্য নকৰোঁ। আৰু যিসকল দোষী, এই দোষীসকলক কৰায়ত্ব কৰিব লাগে অতি শীঘ্ৰে, আৰু তেওঁলোকক নিলম্বন কৰিব লাগে। আৰু যিসকল আজি ভুক্তভোগীসকলক ক্ষতিপূৰণ দিয়াৰ কাৰণে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। দোষী বনকৰ্মীৰ শাস্তি হ'বনে? বৰসিঙৰ দুৰ্ভগীয়া পৰিয়ালটোৰ দায়িত্ব বন বিভাগ তথা চৰকাৰে ল'বনে? সেয়া সময়তহে লক্ষণীয় হ'ব। মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। মৰিগাঁৱৰ বনকৰ্মীৰ এনকাউণ্টাৰৰ তদন্তৰ নিৰ্দেশ দিয়া হৈছে। উচ্চস্তৰীয় তদন্ত কমিটি গঠনৰ নিৰ্দেশ দিছে বনমন্ত্ৰী পৰিমল চক্ৰবৈদ্যই। অতিৰিক্ত মুখ্য সচিব, বন বিভাগৰ সচিব আৰু পি চি চি এফক তদন্ত কমিটি গঠনৰ নিৰ্দেশ দিয়া হৈছে। মৰিগাঁও আৰক্ষীয়ে আৰম্ভ কৰিছে ইতিমধ্যে ঘটনাৰ তদন্ত। সংবাদ মাধ্যমৰ আগত এই মন্তব্য কৰিছে বনমন্ত্ৰী পৰিমল চক্ৰবৈদ্যই। ফাণ্ড পাতিছিল শহাপহু আৰু শিয়াল ধৰিবলৈ, কিন্তু ফাণ্ডত পৰিল প্ৰকাণ্ড নাহৰ ফুটুকি। পাহাৰত নাহৰ ফুটুকি বন্দী হোৱাৰ পিছতে হোৱা ধোৱা লাগিছে ৰাইজৰ মাজত, কিন্তু ক'ত ফাণ্ডত পৰিছে নাহৰ ফুটুকিটো? অৱশেষত বাইহাটা চাৰিআলিত ফাণ্ডত বন্দী হ'ল নাহৰ ফুটুকি বা মদন কামদেৱ। পাহাৰত অজ্ঞাত লোকে পতা ফাণ্ডত পৰিল নাহৰ ফুটুকি। দীৰ্ঘদিনৰ পৰা মদন কামদেৱ পাহাৰত চৰিবলৈ এৰি দিয়া গৰু ছাগলী মহ আদি ভক্ষণ কৰি ত্ৰাসৰ সৃষ্টি কৰি আহিছিল এই নাহৰ ফুটুকী বাঘটোৱে। কিন্তু মঙলবাৰে নিশা কোনো অজ্ঞাত লোকে অহাপহু শিয়াল আদি ধৰিবৰ কাৰণে কটা ফাণ্ডত বন্দী হ'ল এই নাহৰ ফুটুকী বাঘটো। ৰাতি এটা ফাণ্ড পাতিছিলে, কোনোবাই কি বস্তুৰ কাৰণে ফাণ্ড পাতিছে আমি নাজানো, কিন্তু সেই ফাণ্ডখনত এটা আমাৰ নাহৰ ফুটুকী তাৰমানে বুজিছে। ৰাতিপুৱা আমি খবৰ পালোঁ, খবৰ পাই আমি লগালগ আহি বাঘটো চিধাখন আমি খবৰ দিলোঁ। তাৰপৰা পিজাৰা চিজাৰা আহিলে টেংকুলেচ কৰিলোঁ, টেংকুলেচ কৰি এতিয়া পিজাৰাত আবদ্ধ কৰিছোঁ। এতিয়া নাহৰ ফুটুকী চাবৰ বাবে স্থানীয় লোকে ভিৰ কৰিলে এই অঞ্চলত। বহু পলমকৈহে উপস্থিত হ'ল বন বিভাগ। আনফালে পাছত বন বিভাগে এই বাঘটোক ট্ৰেংকুলাইজ কৰি গুৱাহাটী ৰাজ্যিক চিৰিয়াখানালৈ প্ৰেৰণ কৰে। বাইহাটাৰ পৰা শ্ৰীমন্ত কুমাৰ দাস, নিউজ 18 অসম নৰ্থ ইষ্ট। ছাতে শুকোৱা মুঠিতে লুকোৱা বুলি পৰিচিত পাটৰ কাপোৰকে ধৰি অন্যান্য বয়ন শিল্পক লৈ বিগত বাজেটত বহু কথা উল্লেখ কৰিছিল বিত্ত বিভাগ বিত্তমন্ত্ৰী অজন্তা নেওগে। দেশৰ অধিকাংশ বিমানবন্দৰ, অসম ভৱনসমূহত আৰ্টফেড AGMCৰ জৰিয়তে খোলাৰ কথা আছিল বিক্ৰী কেন্দ্ৰ, কিন্তু কাৰ্যত এই পৰ্যন্ত কটোৱে একো নহল। বাজেটৰ স্বনিৰ্ভৰ নাৰী মাথো হৈ ৰল আবহাৱে। 14 মাৰ্চৰ পৰা বিধানসভাৰ বাজেট অধিৱেশন। পিছে পূৰ্বৰ বাজেটত দিয়া প্ৰতিশ্ৰুতি ৰক্ষাৰ ব্যৰ্থ চৰকাৰ। বাজেটৰ স্বনিৰ্ভৰ নাৰীৰ শিতান আবহোৱা আছিল নেকি? 2021-22 বৰ্ষৰ পূৰ্ণাংগ বাজেট বিধানসভাত বিত্তমন্ত্ৰী অজন্তা নেওগে দাখিল কৰিছিল বিগত বৰ্ষৰ 16 জুলাইত। ছাতে শুকোৱা মুঠিতে লুকোৱা পাট কাপোৰকে ধৰি অন্যান্য বয়ন শিল্পৰে জড়িত খিলঞ্জীয়া শিপিনীসকলৰ পৰা আৰ্টফেড আৰু AGMCৰ জৰিয়তে পোনপটীয়াকৈ হস্ততাঁত সামগ্ৰী ক্ৰয়ৰ সিদ্ধান্ত আছিল বাজেটত। শিপিনীক মানসম্পন্ন প্ৰশিক্ষণ দিয়াৰো কথা আছিল বাজেটত, য'ত প্ৰথমাৱস্থাত সামৰি লোৱাৰ কথা আছিল 1.23 লাখ শিপিনীক। ধৰণ, মান, উৎপাদনশীলতা উন্নীতৰ বাবে আধুনিক প্ৰযুক্তিবিদ্যাকো সাঙুৰি লোৱাৰ প্ৰস্তাৱ দিছিল বাজেটত। হস্ততাঁত পৰ্যটনৰ প্ৰসাৰেৰে যুৱক যুৱতীক নিয়োগৰ সুবিধা দি অতিৰিক্ত বাণিজ্য মাৰ্গ গঢ়াৰো প্ৰতিশ্ৰুতি দিছিল। অসম আৰু অন্যান্য ৰাজ্যসমূহত আৰ্টফেড আৰু AGMCৰ জৰিয়তে এটা ব্ৰেণ্ড ধাৰণাৰ প্ৰতিষ্ঠাৰ আছিল প্ৰস্তাৱ। ৰাজ্যখনৰ বাহিৰত থকা সকলোবোৰ অসম ভৱন, গুৰুত্বপূৰ্ণ বিমানবন্দৰসমূহতো খোলাৰ কথা আছিল বিক্ৰী কেন্দ্ৰ। কিন্তু পৰিতাপৰ কথা যে 1959-তে যেতিয়া AGMC প্ৰতিষ্ঠা হৈছিল তেতিয়া উৎপাদন আৰু বিক্ৰী কেন্দ্ৰ আছিল 37টা, কিন্তু বৰ্তমান সমগ্ৰ ভাৰতবৰ্ষত 7টা বিক্ৰী প্ৰতিষ্ঠানহে ৰৈছেগৈ।
ইয়াৰে দিল্লীত এটা আৰু কলকাতাত আছে দুটা এজিএমচিৰ চেণ্টাৰ। চৰকাৰে বাজেটত উল্লেখ কৰা অনুসৰি অসম ভৱন আৰু বিমানবন্দৰত এজিএমচিৰ বিক্ৰী প্ৰতিষ্ঠান বহুৱাৰ কথা আছিল যদিও ধনৰ অভাৱত সেয়া হৈ নুঠিল। এজিএমচিৰ অধীনত থকা 36 কৰ্মচাৰীয়ে পোৱা নাই 7 মাহে দৰমহা। একেডখা আৰ্টফেয়াৰৰ কৰ্মচাৰীৰো। এতিয়া কথা হ'ল 14 মাৰ্চৰ পৰা আৰম্ভ হ'ব বাজেট অধিৱেশন। কিন্তু পূৰ্বৰ প্ৰতিশ্ৰুতি ৰক্ষা কৰিব নোৱাৰা চৰকাৰখনে দাখিল কৰা বাজেটক বিশ্বাসত ল'বনে অসমৰ ৰাইজে? ৰাজুপুৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। খবৰ আৰু আছে, কিন্তু তাৰ আগতে লৈছে এটা সৰু বিৰতি। এতিয়া বিশ্বই জানে স্ট্রং মানে মাইখান নির্মাণৰ মানদণ্ড। পুনৰ ৰাজ্যসভালৈ যোৱাৰ মন সাংসদ ৰিপুণ বৰাৰ। যি সময়ত বিৰোধী বিধায়কে খেলি মেলি কৰা পূৰ্ণ আশংকা ব্যক্ত কৰিছে, সেই সময়ত প্ৰবল আত্মবিশ্বাসী কংগ্ৰেছী সাংসদজন। ৰিপুণ বৰাৰ দাবী এবাৰ বিৰোধী বিধায়কে নকৰে বিশ্বাসঘাতকতা। পুনৰ ৰাজ্যসভালৈ যোৱাৰ মন ৰিপুণ বৰা। বিৰোধী বিধায়কে বিশ্বাসঘাতকতা নকৰে বুলি বিশ্বাস। দ্বিতীয়খন আসন পাব বিৰোধীয়ে। পুনৰ ৰাজ্যসভালৈ যাবলৈ মন মেলিছে ৰিপুণ বৰাই। অহা এপ্ৰিলত ৰাজ্যসভাৰ কাৰ্যকাল শেষ হ'ব ৰিপুণ বৰাৰ। কাৰ্যকাল অন্ত পৰিব আন এগৰাকী কংগ্ৰেছী সাংসদ ৰাণী নৰহৰো। দুয়োখন আসনৰ এখন শাসকীয় মিত্ৰজোঁটে লাভ কৰাটো নিশ্চিত। দ্বিতীয়খন আসনক লৈ দুদুল্যমান স্থিতিত আছে বিজেপি আৰু কংগ্ৰেছ। তাৰ মাজতেই বিজেপিয়ে দাবী কৰিছে ৰাজ্যসভাৰ দ্বিতীয়খন আসনো লাভ কৰিব মিত্ৰজোঁটে। কংগ্ৰেছেও অংক কৰি উলিয়াইছে দ্বিতীয়খন আসন পাব বিৰোধী পক্ষই। এই অংক কৰিয়েই পুনৰ ৰাজ্যসভাৰ সাংসদ হ'বলৈ মন মেলিছে ৰিপুণ বৰাই। নিজৰ মনৰ কথা মুকলিকৈ কৈ দিলে ৰিপুণ বৰাই। 6 বছৰ মই ৰাজ্যসভাত আছিলোঁ আৰু এই 6 বছৰত মই যিমান পাৰোঁ অসমৰ সমস্যাবিলাক দাঙি ধৰিবৰ কাৰণে মই কোনোদিন চেষ্টাৰ ত্ৰুটি কৰা নাইকিয়া আৰু মই দাঙি ধৰিছোঁ। ৰাষ্ট্ৰীয় সমস্যাৰ উপৰিও অসমৰ সমস্যা মই সদায় দাঙি ধৰিছোঁ। সেৱা কৰি আহিছোঁ মই দলৰ, গতিকে মই সেইপিনৰ পৰা মই বিচাৰিম। কিন্তু এতিয়া মোক দলে মনোনয়ন দিয়ে নিদিয়ে এইটো দলৰ কথা। ৰাজ্যসভা নিৰ্বাচনত বিৰোধী বিধায়কে খেলি মেলি কৰাৰ পূৰ্ণ আশংকা ব্যক্ত কৰিছে বিভিন্ন পক্ষই। তাৰ মাজতেই আত্মবিশ্বাসী ৰিপুণ বৰা। ৰিপুণ বৰাৰ বিশ্বাস এইবাৰ বিশ্বাসঘাতকতা নকৰে বিৰোধী বিধায়কে। এইটো এটা ভয় ভাবুকিৰ কাৰণে এইটো এটা তেওঁলোকে প্ৰচাৰ কৰিছে, ক্ৰছ ভোটিং কৰিব নোৱাৰে। আৰু আমাৰ AIUDF বা কংগ্ৰেছ বিৰোধী দল বা আমাৰ CPM কওক বা আমাৰ অখিল গগৈ ডাঙৰীয়া কওক, এইসকলে গোটেই জীৱনজুৰি বিজেপিৰ বিৰুদ্ধে যুঁজ কৰি আছে আদৰ্শগতভাৱে। গতিকে এওঁলোক কেতিয়াও মানে বিজেপিক ভোট নিদিয়ে তেওঁলোকে। আৰু আমাৰ কংগ্ৰেছৰ যি গ'ল গ'ল, যি 2-1 গ'ল গ'ল, বাকী যিখিনি আছে এইখিনি হৈছে আমাৰ একদম জুয়ে পুৰা আসন। ৰাজ্যসভালৈ পুনৰ যোৱাৰ আগ্ৰহ প্ৰকাশ কৰি ৰিপুণ বৰাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকো কৰিলে আক্ৰমণ। মুখ্যমন্ত্ৰী এতিয়া হতাশাত ভুগিছে বুলিও কৰিলে মন্তব্য। এটা হৈছে তেওঁলোক হতাশগ্ৰস্ত, তেওঁলোক অতিশয় ভীতিগ্ৰস্ত। তেওঁলোকে ভালকৈ জানে যে আমাক যদি শাসনৰ পৰা উফৰাব পাৰে এই পৰিয়ালে উফৰাব পাৰিব, সেই কথা তেওঁলোকে ভালকৈ জানে, সেইটো এটা কথা। ইফালে ৰাজ্যসভাৰ দ্বিতীয়খন আসনো মিত্ৰজোঁটেই পাব বুলি মঙলবাৰে মুখ্যমন্ত্ৰীয়ে কৰিলে তাৎপৰ্যপূৰ্ণ মন্তব্য। নিৰ্বাচনী অংকত সিদ্ধহস্ত মুখ্যমন্ত্ৰীৰ এই মন্তব্যই বাৰুকৈ চিন্তাত পেলাইছে বিৰোধী শিবিৰক। ৰিপুণ বৰাই পুনৰ ৰাজ্যসভালৈ যোৱাৰ প্ৰচেষ্টা চলাইছে যদিও AIUDFয়ে এখন আসন দাবী কৰাটোৱেও দুশ্চিন্তাত পেলাইছে ৰিপুণ বৰাক। যদিও এই সম্পৰ্কত বৰ্তমানলৈকে দুয়োটা দলে লোৱা নাই কোনো সিদ্ধান্ত। বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। হৰি নামেৰে মুখৰিত হৈছে ককা বাগ্মীমৰ নীলমণি ফুকন সমন্বয় ক্ষেত্ৰ। শংকৰদেৱ সংঘৰ 91 সংখ্যক অধিৱেশন উপলক্ষে অনুষ্ঠিত হ'ব লগা সাংস্কৃতিক অনুষ্ঠানত থিয় নাম প্ৰদৰ্শন কৰিবলৈ সাজু হৈছে সংঘৰ 100 মহিলা, যাৰ বাবে অধিৱেশনৰ মূল মণ্ডপত আৰম্ভ হৈছে মহিলাৰ থিয় নামৰ আখৰা। মুক্ত আৰু
উদ্বেগহীন পরিবেশত বার্ষিক অধিবেশন অনুষ্ঠিত করবলে সাজু হয়েছে শ্রীমন্ত শঙ্করদেব সংঘ। বিগত দুটা বছরে করোনার বাবে অধিবেশন অনুষ্ঠিত করা নাছিল রাজ্যের সর্ববৃহৎ সংস্থাটোয়ে। এবেলি এনে ভয়ের পৰা মুক্ত হয়ে নাহরকটিয়াত নামি পড়েছে সংঘর আইমাতৃ বাপসকল। ইতিমধ্যে নাহরকটিয়ার সৃষ্টি হয়েছে এক উৎসব মুখর পরিবেশ। বাগবিবর নীলমণি ফুকন সমন্বয়ের ক্ষেত্রে অধিবেশনের প্রস্তুতি অহা 25, 26 আর 27 ফেব্রুয়ারিত হব অধিবেশন। দ্বিতীয় বৈকুণ্ঠপুরীত পরিণত হব সমন্বয়ের ক্ষেত্র। বিভিন্ন প্রান্তর পৰা অহা আই মাতৃসকলে সমন্বয় ক্ষেত্র নামি পড়েছে অধিবেশন সাফল্যমণ্ডিত করবলে। অধিবেশনত 101 মহিলায় পরিবেশন করব থিয় নাম। ইতিমধ্যে নাম কীর্তন আর গুরু বন্দনার মুখরিত হয়ে পড়েছে সমন্বয় ক্ষেত্র। প্রায় 100 আয়ে থিয় নামর এই আখড়াত অংশগ্রহণ করেছে। এই থিয় নাম ভাগি মূলর যখন সাংস্কৃতিক সমারোহ হব রাতিলে এই সাংস্কৃতিক অনুষ্ঠানত পরিবেশন করব। অধিবেশনত অনুষ্ঠিত হব 5-দিনিয়া গ্রন্থ বিপণী আর প্রদর্শনী। ইতিমধ্যে অধিবেশনের মূল মণ্ডপ, পতাকা উত্তোলন স্থলী, গ্রন্থ বিপণী, ভোজনালয় আর ভকতের বাবে নির্মাণ করা শিবির প্রায় সম্পূর্ণ হয়েছে। রাজ্যের ভিন্ন প্রান্তর পৰা আহিবলগা লাখ লাখ ভকতক আপ্যায়নের বাবে 140 চৌকাত প্রস্তুত করা হব আহার। একেলগে আহার গ্রহণ করিব পারিব প্রায় 8,000 ভকতে। আমার স্থান যখন সেই এইডোখর ঠাইলে আহিবলে আমার রাস্তা মূল রাস্তা এটাই, গতি কিছু আমি যানজটর ক্ষেত্রে আমি কিছু অকমান চিন্তাত করছো। তথাপি আমি জেলা প্রশাসন আরক্ষী প্রশাসনের ইতিমধ্যে কালি আমার এখন আলোচনা হয়ে গেছে আর সম্পূর্ণ দায়িত্বটা বহন করে সুন্দরভাবে যান বাহনবিল পরিচালনা করার কারণে অহা যাওয়া করার কারণে ব্যবস্থা করি বলে আমাকে কথা দিছে। উল্লেখযোগ্য যে শঙ্করদেব সংঘর অধিবেশন সাফল্যমণ্ডিত করবর নাহরকটিয়ার লগতে সমগ্র ডিব্রুগড় জেলাবাসী আগবাইছে সহায় সহযোগ। নাহরকটিয়ার উৎপল চলিহা রিপোর্ট, News18 অসম নর্থ ইস্ট। প্রাণ চঞ্চলা ফাগুনের আজি প্রথমটো বুধবার। পরম্পরা অক্ষুণ্ণ রাখি ভূমিপুত্র মিচিং জনগোষ্ঠীয় লোকসকলে উলহ মালরে উদযাপন করেছে আলি আলিগাং। কৃষিভিত্তিক এই উৎসবের দিনটোত অন্যতম সুরতে মুখরিত হয়ে পড়েছে রাজ্যের আকাশ বতা। আজি মিচিং সকলের প্রাণর উৎসব আলি আলিগাং। পুয়ারে পড়া সোৱণশিৰিৰ দুয়োপাৰে ৰজন জনাই আছে গুমৰাগ, ঐনিতম আৰু ডুমডুমৰ শব্দয়। গুমৰাগৰ ছন্দ আৰু ঐনিতমৰ সুৰত যেন বিলীন হৈ গৈছে মিচিং জনগোষ্ঠীয় লোকসকল। জাত জাত ঐনিতম সুৰ ছন্দত মুখৰিত মিচিং গাঁও। শিবসাগরের দিশামুখর সুমনি গাঁওত পরম্পরা রক্ষা করে মিচিং জনগোষ্ঠীয় লোকসকলে উদযাপন করেছে আলি আয়েলির গাং। ফাগুনের প্রথমটো বুধবারে মিচিং জনগোষ্ঠীয় লোকসকলে পালন করে কৃষিভিত্তিক উৎসব আলি আয়েলির গাং। আলি আয়েলির গাঁত ইষ্ট দেবতা দুই পলক পূজা অর্চনা করার লগতে ইষ্ট কুটুম্বক স্মরণ করে শস্য হিচা পর্ব আরম্ভ করা হয়। গহপুরের হেলেম, জিরিগুড়ি, চেনিজান অঞ্চলতো পালন করা হয়েছে আলি আয়েলির গাং। সে উপলক্ষে মিরংঘরত পুরাণ আপিন, পর আপং তৈয়ার করেছে মহিলাসকলে। আলি আয়েলির গাঙক লৈ মিচিং জনগোষ্ঠীয় লোক বাস করা অঞ্চল ঐনিতমর ছন্দত মুখরিত হয়ে পড়েছে। গুৱাহাটী মহানগরীর সোনাইঘুলিত এইবার উদযাপন করা হয় 29 আলি আয়েলির গাং উৎসব। ফাগুনের প্রথম বুধবারের দিনটো পরম্পরাগত রীতি নীতিরে শস্য সিঁচি ঐনিতম আর গুমরাগ নৃত্য করে আনন্দ ফূর্তি করে সকলে। বশিষ্ঠর গণেশনগরত বিভিন্ন জাতি জনগোষ্ঠীয় একেলগে মিলি উদযাপন করলে আলি আয়েলির গাং। অসমীয়া, বড়ো, ডিমাচা, মরাণ, মটক,
তিওয়া দেউরী মুসলমান লোকসকলে সমিল নীলেরে বসবাস করা গণেশ নগরত সকলে মিলি উদযাপন করলে জনগোষ্ঠীর অসমৰ ভূমিপুত্ৰ হ'ল মিচিং জনগোষ্ঠীসকল আৰু এই মিচিং জনগোষ্ঠীসকলে আজি আলি আই লিগাং উদযাপন কৰিছে। আমি ইয়াত যিসকল খিলঞ্জীয়া অসমীয়া মানুহ আছোঁ এইসকল মানুহেও আমি মিচিং জনগোষ্ঠীসকলৰ লগত একেলগে আজি আলি আই লিগাং আমি উদযাপন কৰিছোঁ। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। গাঁও চহৰ জিলাৰ খবৰত আছে আৰু খবৰ, কিন্তু তাৰ আগতে লৈছে এটা সৰু বিৰতি।